এতিয়া থাৰ্ড গিয়াৰ দিলোঁ, অমুকৰ পৰা গাড়ী আহিছে অলপ শ্ল' কৰি দিব, অলপ শ্ল' কৰি দিব, গিয়াৰ চেঞ্জ কৰিব নালাগে, থাৰ্ড গিয়াৰ গৈ আছোঁ, থাৰ্ড গিয়াৰ গৈ আছোঁ, পাছফালৰ পৰা গাড়ী আহিছে চাই থাকিব, হৰ্ণ দিব, আগত মটৰচাইকেল আছে, এতিয়া ফ'ৰ্থ গিয়াৰ দিলোঁ, এতিয়া ফ'ৰ্থ গিয়াৰ দিলোঁ আমি, স্পীড চলি আছে গাড়ীখন, ইয়াতকৈ আৰু আমি এতিয়া গাড়ীখন পাৰ হৈ যোৱাৰ পিছত আমি ফিফ্থ গিয়াৰ লগাম, এতিয়া আমি ফিফ্থ গিয়াৰ লগাইছোঁ, অ'কে, দেখিছে গাড়ীখন কোনো ঝটকা দিয়া নাই, কাৰণ ঝটকা কিয় দিয়া নাই, মই ক্লাছ এয়াৰ আৰু এক্সেলেটৰ দবোৱাৰ সেই পাৰফেক্ট টাইমিংটো মই প্ৰেক্টিছ কৰি কৰি হ'ল বহু বছৰ, এতিয়া দেখিছে মই গাড়ীখন মোক আমাৰ ঘৰ পাই গ'লোঁ, শ্ল' কৰিছোঁ লাহে লাহে, ক্লাছটো দবাই পেলাই ব্ৰেকটো দবাই পেলাই লাহেকৈ যদি আমি কৰোঁ আগৰ পৰা, আমি এতিয়া আকৌ চব গিয়াৰত দেখোঁ ফাৰ্ষ্ট গিয়াৰটো ইয়াত দিছোঁ, আকৌ আমি ইয়াত অলপ শ্ল' কৰিছিলোঁ, আগৰ পৰা আমি ৰিভাৰ্ছ লৈ পেলাই তেওঁলোকক যাবলৈ দিম দাদাসকলক,